হেল্ল' গাইজ, এই ভিডিঅ'টোত এনেকুৱা পাঁচটা ভাইৰেল ইউটিউব টপিকৰ বিষয়ে আলোচনা কৰিম, যি নেকি সেই পাঁচটাৰ ভিতৰত আপুনি যিকোনো এটা ইউটিউব কেটেগৰী উঠাই ল'লে, তাৰে এটা উঠাই বোলে আপুনি যদি এটা ইউটিউব চেনেল খোলে, আপোনাৰ চেনেলটো ছমাহ বা সাত মাহৰ ভিতৰত ভাইৰেল হ'ব পাৰে, ঠিক আছে? সেয়েহে এই টপিককেইটাৰ ওপৰত আপুনি চিন্তা চৰ্চা কৰি যদি মন কৰে ভিডিঅ' বনাই যাব পাৰে। নাম্বাৰ ওৱান ইউটিউব চেনেল টপিকটো হৈছে আসামিজ নিউজ। বনোৱাবল এনেকুৱা বিভিন্ন ধৰণৰ নিউজ আহি থাকে অসম চৰকাৰ বা ভাৰত চৰকাৰৰ, ঠিক আছে? চ' এনেকুৱা আঁচনিবিলাক ওলাই থাকে, স্কিমবিলাক ওলাই থাকে, সেই স্কিমবিলাকৰ ওপৰত আপুনি এটা নিউজ হিচাপে, আসামিজ নিউজ হিচাপে ভিডিঅ' বনাই ক্ৰিয়েট কৰি আপুনি ইউটিউবত পাব্লিছ কৰিব পাৰে, ঠিক আছে? চ' আপোনাৰ চেনেলটো আসামিজ নিউজ এনেকুৱা ধৰণৰ এটা নাম দি পেলাই আপুনি ক্ৰিয়েট কৰি লওক, আৰু আপুনি এনেকুৱা ধৰণৰ অসমত যিবিলাক নিউজ আহি থাকে, ভাইৰেল নিউজ বা কৃষি লোন, জব কাৰ্ডৰ বিষয়ে, আধাৰ কাৰ্ড, এনেকুৱা যিবিলাক পৰিস্থিতি হৈ থাকে, ঠিক আছে? সেই ভাইৰেল টপিকৰ ওপৰত আপুনি এটা নিউজ চেনেল খুলি লওক। ইয়াত বহুত পটেনচিয়েল আছে, ঠিক আছে? বহুত ভিউৰ্ছ আহে, সেইবাবে মই আপোনালোকক মই দেখাই দিছোঁ স্ক্ৰীণত কিমান ভিউৰ্ছ আহিছে। আপোনালোকে নিশ্চয় কিছু ডাঙৰ ডাঙৰ আসামিজ নিউজ পাব্লিছ কৰা ইউটিউব চেনেল ছাবস্ক্রাইব কৰি ৰাখিছে নিশ্চয়। চ' আপুনি এই বিষয়ে ভালদৰে জানে। বন্ধুসকল, দুই নম্বৰ আসামিজ ইউটিউব চেনেলৰ আইডিয়াটো হৈছে বুক চামাৰি। চ' এনেকুৱা যিবিলাক ডাঙৰ ডাঙৰ বুক হয়, মানে পপুলাৰ বুক, সেইবিলাক আপুনি পঢ়ি পেলাই যি এসপ্তাহৰ পঢ়িব পাৰে বা গোটেই কিতাপখন যেনেকৈ পঢ়িব পাৰে, বা আপুনি হিন্দী অডিঅ' বুক শুনি পেলাই সেইটো ট্ৰেঞ্চলেট কৰি আপুনি অসমীয়াতে পাব্লিছ কৰিব পাৰে, ঠিক আছে? ভিডিঅ' বনাই আপুনি ইউটিউবত পাব্লিছ কৰিব পাৰে। ইয়াৰো বহুত পটেনচিয়েল আছে। অসমীয়া চেনেল মই বহুত কমেই দেখিছোঁ যি নেকি বুক ৰিভিউ কৰি, চামাৰি কৰি উঠাই আছে, আপলোড দি আছে। সেয়েহে আপুনি এই চেনেলটো খুলিব চেষ্টা কৰক, যে বুক চামাৰি, বুক পঢ়ি পেলাই আপুনি যিটো কোৰ নলেজ, ইয়াৰ মূল নলেজটো আপুনি এটা ছয় মিনিট বা সাত মিনিটৰ ভিডিঅ'ত বনাই পেলাই আপুনি পাব্লিছ কৰিব পাৰে আপোনাৰ চেনেলত, ঠিক আছে? বুক চামাৰি, আসামিজ বুক চামাৰি, এনেকুৱা নাম এটা দি পেলাই আপুনি চেনেল এটা ক্ৰিয়েট কৰি লওক। তাত আপোনালোকে ৰেগুলাৰ বা সপ্তাহত এটা দুটা এনেকৈ ভিডিঅ' আপলোড দি থাকিব পাৰে, আৰু আপুনি ৰিজাল্ট দেখিব। দুই তিনি মাহৰ ভিতৰত আপুনি বহুত ভাল ৰিজাল্ট দেখিব, ঠিক আছে? চ' মই উদাহৰণ দিব পাৰিলোঁ হয় টেক চেনেল খুলিবৰ কাৰণে, কিন্তু আপোনালোকে নিশ্চয় জানে, বা নাজানিলেও মই কৈ দিওঁ, টেক চেনেল মই এইটো কাৰণে খুলিবৰ কাৰণে চাজেষ্ট কৰা নাই, হয়তো ভৱিষ্যত কৰিব পাৰোঁ যদি মই ভালদৰে ছাকচেছ হৈ যাওঁ, তেতিয়া হয়তো কৰিব পাৰোঁ। কিন্তু বহুত দেখিছোঁ টেক চেনেল দুবছৰ এবছৰ কাম কৰি পেলাই ছাকচেছ নহয়, 1000-2000 ছাবস্ক্ৰাইবাৰ হয়, তাৰ ভিউছ নাহে, চব বন্ধ হৈ যায়। সেইটো বাবে মই টেক চেনেলৰ উদাহৰণ দিয়া নাই, আপোনালোকে বেয়া নাপাব যে টেক চেনেলৰ কিয় উদাহৰণ দিয়া নাই। তিনি নম্বৰ আসামিজ ইউটিউব চেনেলৰ আইডিয়াটো হৈছে কাৰ্টুন চেনেল। বন্ধুসকল, কাৰ্টুন চেনেল এনেকুৱা ভাইৰেল হৈ আছে নক'ব আৰু। আপুনি যদি কাৰ্টুন চেনেল ভাল পায়, টম এণ্ড জেৰি বা এনেকুৱা যিবিলাক কাৰ্টুন আছে, মোটো এণ্ড পতলো, সেইবিলাকৰ বাহিৰেও সেইবিলাক হিন্দীত আহে, ঠিক আছে? চ' অসমীয়াত নাহে যিহেতু, আমাৰ অসমত এইবিলাক চেনেল বহুত চলি আছে, যি নেকি অসমীয়াতে এটা সাধাৰণ মোবাইল ফোনৰ পৰা এটা এপ ইউজ কৰি অসমীয়াতে কাৰ্টুন ভিডিঅ' বনাই পেলাই পাব্লিছ কৰি আছে, ঠিক আছে? চ' এনেদৰে আপুনি এটা চেনেল খুলিব পাৰে, যি নেকি মই ভিডিঅ' এটা বনাই ৰাখিছোঁ য'ত আপোনালোকে চাব পাৰে অসমীয়াতে কেনেকৈ আপোনাৰ মোবাইলতে কাৰ্টুন ভিডিঅ' বনাব পাৰিব, ঠিক আছে? সেইটো ভিডিঅ' চাই ল'বলৈ আপুনি চেনেল এটা খুলি ল'ব। ফোৰ নম্বৰ আসামিজ ইউটিউব চেনেল আইডিয়াটো হৈছে আসামিজ ভিডিঅ' ব্লগ। বন্ধুসকল, আপোনালোকে য'তেই ট্ৰেভেল কৰিব যাওক, ততেই আপুনি এটা ভিডিঅ' বনাব পাৰে, ঠিক আছে? চ' আপোনাৰ ফেচটো লৈ পেলাই আপুনি ডাইৰেক্ট লাইভ ভিডিঅ' বা আপুনি এটা ভিডিঅ' ৰেকৰ্ড কৰি সেইটো এডিটিং কৰি আপুনি ইউটিউবত পাব্লিছ কৰিব পাৰে এজ এ ব্লগাৰ, ঠিক আছে? চ' বন্ধুসকল, আপোনালোকে নিশ্চয় চাই থাকে অসমীয়া যিবিলাক ব্লগাৰ, অসমীয়া ব্লগাৰ, সেই ভিডিঅ' ব্লগাৰ, সেইবিলাক বহুত পপুলাৰ হৈ আছে, ঠিক আছে? বহুত লাইক আহে, ভিউৰ্ছ আহে, কমেণ্টো আহে, ঠিক আছে? চ' সেইবাবে আপুনি যদি অসমীয়াতে ভিডিঅ' ব্লগ কৰে, তেতিয়াহ'লে আপোনাৰ এংগেজ বাঢ়ে আৰু শ্বেয়াৰ কৰে, ঠিক আছে? নোযোৱা জেগা আপুনি যাওক, ক'ৰবাত অ'পেনিং হৈছে এটা প্লেচ, পাৰ্ক এখন অ'পেন হৈছে, সেইটো জেগাত যাওক, আপোনাৰ তেতিয়াহে ভিডিঅ'টো ভাইৰেল হ'ব সোনকালে। আসামিজ ভিডিঅ' ব্লগ বহুত পটেনচিয়েল আছে, চ' আশা কৰিলোঁ আপুনি এজন অসমীয়াতে ভিডিঅ' ব্লগাৰ হৈ যাব। পাঁচ নম্বৰ ইউটিউব টপিকটো হৈছে আসামিজ এডুকেশ্যন চেনেল। বন্ধুসকল, আপুনি ক্লাছ নাইনৰ লৈ লওক বা ক্লাছ এইট, ফাইভ, ছিক্স, ছেভেন,
যোনটো ক্লাছৰে আপুনি সাবজেক্ট নলেজ আছে আপোনাৰ কোনটো সাবজেক্টত আপোনাৰ সাবজেক্ট নলেজ আছে সেই সাবজেক্টটোৰ ওপৰত আপুনি ভিডিঅ' বনাব ষ্টাৰ্ট কৰি দিয়ক টিউশ্যন হিচাপে বা এনেকুৱা ধৰি লওক টিউশ্যন নহয় আৰু ফ্ৰী টিউশ্যন ইউটিউবত ঠিক আছে চ' এনেদৰে আপোনাৰ যদি মেথছত ভাল নলেজ আছে তেতিয়াহ'লে মেথছ শিকাব পাৰে অসমীয়াতে আপোনালোকে চাই ল'ব সেই ক্লাছটোত আপুনি যোনটো ক্লাছ ধৰি লৈছে ধৰি লওক আপুনি ক্লাছ নাইনৰ কাৰণে ভিডিঅ' বনাই যাব ঠিক আছে চ' সেই ক্লাছটোত কোনটো কোনটো ছাবজেক্ট আছে আপোনাৰ কোনটো ছাবজেক্টত ভাল নলেজ আছে সেইটো টপিকৰ ওপৰত আপুনি ভিডিঅ' বনাই যাওক কাৰণ বন্ধুসকল ল'ৰা ছোৱালীবিলাকৰ এক্সাম আহিয়ে থাকে ঠিক আছে চ' আপোনাৰ ভিডিঅ' সেইখিনি সময়ত বেছি ভাইৰেল হয় যেতিয়া এক্সাম আহে আপুনি যেতিয়া শ্বৰ্ট টিপ ক'ব কেনেকৈ মন ৰাখিব লাগে কোনটো কোনটো অহা চান্স আছে এক্সামত ঠিক আছে চ' সেইবিলাক ট্ৰিপো দিব আৰু আপুনি এটা ক্লাছ ৰুম হিচাপে পঢ়াই থাকিব পাৰে ঠিক আছে ল'ৰা ছোৱালীবিলাকক চ' আশা কৰিলোঁ আপোনালোকে আছামিজ এডুকেশ্যন চেনেল বহুত কম আছে যিহেতু আপোনালোকে এটা ক্ৰিয়েট কৰি ল'ব আছামিজ এডুকেশ্যন চেনেল বনগল ছয় নম্বৰ ইউটিউব টপিকটো হৈছে এইটো বোনাছ দিছোঁ ছয় নম্বৰ ইউটিউব টপিকটো হৈছে মুক বেংক চেনেল মনগল এই চেনেলটোত আপোনালোকে বেলেগ একো কৰিব নালাগে আপোনাৰ কোনো কষ্ট নাই আপুনি কোনো স্ক্ৰিপ্ট লিখিব দৰকাৰ নাই ভিডিঅ' বহুত এডিটিং কৰিব দৰকাৰ নাই ইয়াত আপোনাৰ অলপ কষ্ট হয় যে আপুনি খানা বনাব যদি জানে অলপ খানা টেষ্টি খানা বনাবলৈ আপুনি এটা ভিডিঅ' বনাব লাগিব ঠিক আছে চ' আপুনি যদি এনেকুৱা ভিডিঅ' দেখা নাই নিশ্চয় দেখিছে কিন্তু আপুনি নাজানিব পাৰে মুক বেংক ভিডিঅ' কেনেকুৱা হয় ঠিক আছে চ' এজনী ছোৱালী আছে চাইনিজ নে কি নাজানো তাই লপালপ বহুত খায় আৰু ঠিক আছে গাহৰি মাংস কিবা কিবি এশমান খায় আপুনি সেইবিলাক বহুত খানা খাব নালাগে সেই ছোৱালীজনীয়ে 10-15টামান মানুহে খাব পৰা খানা একেলগে খাই দিয়ে চ' সেইবিলাক টিপ আছে মানে ভিডিঅ' এডিটিং চেডিং কৰিবলৈ খায় আধা খানা পেলাই দিয়ে বাৰু সেইবিলাক কৰিব নালাগে আপুনি দুজন মানুহৰ খানা ৰাখিব আগত ৰাখিবলৈ আপুনি এজন মানুহ খানা খালেই হৈ যাব বা দুজন মানুহ খানা খাব পাৰিব এক ৰোজত ঠিক আছে চ' ইয়াৰ বহুত ছাইড এফেক্টো আছে বাৰু আপোনালোকে দুজন মানুহৰ খানা সপ্তাহত এদিন খালে একো নহয় দিনৰ ভাগত ঠিক আছে ৰাতি নাখাব বাৰু দিনৰ ভাগত যদি আপুনি 10-11টা বজাত যদি বা 8-9টা বজাতে যদি আপুনি এই ভিডিঅ'টো বনায় দুজন মানুহৰ খানা এবাৰতে খাই দিয়ে কোনো ক্ষতি নহয় ঠিক আছে সপ্তাহত আপুনি এটাই ভিডিঅ' বনাব চ' নেক্সট সপ্তাহত আকৌ এটা বনাব পাৰিব এই টপিকটো মই এইটো কাৰণে দিলোঁ কাৰণ মোৰ লগৰ এজনে বনাইছে চ' এটা ভিডিঅ'ত 1,00,000 পাবগৈ এতিয়া ঠিক আছে চ' 1,00,000 ভিউৰছ আহিব এতিয়া মোতকৈ বহুত দিনৰ পিছত খুলিছে এমাহ হৈছে মাত্ৰ মই নাম নকৰোঁ বাৰু তেওঁৰ চেনেলটোৰ ঠিক আছে চ' আপোনালোকে চাওক অসমীয়াটো আছে হিন্দীটো আছে মনোজ ভাই বুলি কয় আৰু ইটিং ফুড ইটিং যিবিলাক চেনেল আছে চ' বনাবলৈ আপোনালোকে এই টপিকটোৰ ওপৰত যদি ভিডিঅ' বনাব পাৰে বনাওক নোৱাৰিলে বাকীকেইটা বাকী যিকেইটা 5টা দিছিলোঁ সেই টপিককেইটাৰ ওপৰত চেষ্টা কৰিব সেইকেইটা বহুত ভাল টপিক কিন্তু এই টপিকটোৰ ভাল ইয়াত ছাইড এফেক্ট আছে যদি আপুনি বেছি খানা খাই দিয়ে আপুনি কোনো এক্সাৰচাইজ নকৰে ঘৰতে বহি থাকে চ' ভিডিঅ' খানা খালে ভিডিঅ'টো বনাই পেলাই খানা খালে আপুনি ঘৰতে বহি থাকে খানা খাই পেলাই আপুনি শুই দিয়ে চ' একো কাম নকৰিলে আপোনাৰ যিবিলাক খানা হয় সেইবিলাক ভালদৰে হজম নহ'ব আপোনাৰ ছাইড এফেক্টো হ'ব পাৰে মানে আপোনাৰ ৱেটটো গেইন হৈ যাব ওজন বাঢ়ি যাব সেইটো ছাইড এফেক্ট বেলেগ একো নাই ঠিক আছে চ' আপোনালোকে এইটো ভাবি গুণি চলাব যদি আপোনালোকে মুক বেংক ফুড ইটিং চেনেল খুলিব বিচাৰিছে থেংক ইউ ছ' মাছ এই ভিডিঅ'টো চোৱাৰ বাবে দীপুনাথ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি লওক কাষতে থকা বেল ন'টিফিকেশ্যনটো অন কৰি ল'ব যাতে মই নতুন নতুন ভিডিঅ' দি থাকিলে আপোনালৈ আপডেট যাই থাকে থেংক ইউ ছ' মাছ এই ভিডিঅ'টো চোৱাৰ বাবে